Hello everyone. এয়া বহি আছো রানিবার ঘৰত আমি রানিবার ঘৰলে আহিছো স্কুলৰ পৰা সোৱালি থৈ এফালে আজি রানিবাই আমাক মাতিলে আৰু গুটেই কেজনীকে আমি গুটেই কেজনী একদম এয়া আজি এতিয়া ইয়াৰ জুনাত উঠি বহি আছো আৰু সাতা খাই মেলি আজৰি আমি দেখাম আৰু ভিডিঅ' কৰি থৈছো বাৰু চাই থাকিব ভিডিঅ'টো বাই বাই আমি গৈ থাকো এয়া আমাৰ ফটো সেশন চলিছে দেই একদম গোটেইকেইজনী ফটো পজ দিয়ে ব্যস্ত আৰু এইফালে আমাৰ কেমেৰা গাৰ হেৰি কেমেৰা গাৰ কেমেৰা বোৱাৰী বৰী স্মিতা এয়া পাটিসেপ্তা পিঠা আৰু এয়া কি হয় ৰানিবা এটো কি হয় এটো জুল পিঠা ওয়াই নাজানো মই জুল পিঠা কাজো আ পুলি পিঠা পুলি পিঠা ও মোৰ মোৰ পুলি পিঠা এয়া নিমকি আৰু এয়া আমি আহিছো ৰানিবা ঘৰত এয়া এটো কি পিঠা হয় এটা এটো এটো কি পিঠা এটো তেল পিঠা নেকি এটো এটো আহিছে পৰিস্মিতা মমি মনমি আৰু এইফালে এয়া মই উঠিছে নে আৰু এইফালে এয়া মা এতিয়া আমি চাহটো এয়া খাই লওঁ আৰু ৰাণীবাহঁতৰ ৰুমটো দেখাম এয়া ৰাণীবাহঁতৰ ৰুমটো আমি ইয়াতে মানে বহি আছিলোঁ অকণমান দেৰি আগত আৰু তাৰপিছত আৰু মই লৈ লৈছোঁ এতিয়া এয়া আমলখি পাৰি লৈছোঁ আমলখি গছ আছে পাছফালে আমলখি লৈ লৈছোঁ আৰু এইটো দেখিছে নাই একদম সৰু সৰু ঐ এইটো কি হয় এইটো কমলা আছিলে ন ৰাণীবা এইটো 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 কমলা আছিলে নহয় নে এইটো ইমান সৰু কমলা এইটো আৰু এয়া একদম আমলখি ঠিকছে এক পলিথিন লৈ লৈছোঁ আমলখি কি মিঠা আছে নেকি এইকেইজনীয়ে পুৰা খাইছে আৰু এই আঙুলি চুপি মাৰিছে এইফালে আকৌ এতিয়া আচাৰ খাবলৈ পায় নহয় নিবলৈও লাগে পলিথিনত দেখিছা দেখিছা খাবলৈ পায় নিবলৈও লাগে অ' মোকো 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 অকণমান দিবা দেই খাইছে কেনে দিছে মোক টপালি টপালি মাৰিছে ক'ত যাম ওপৰ সঁচাকৈ বিৰাট টেষ্টি দেই খাবলৈ ওপৰলৈ যাম নেকি বিৰাট টেষ্টিও সঁচা মিঠা আৰু জ্বলা গম পোৱা অলপ জ্বলা দিছে এয়া আমি ৰাণীবাহঁতৰ ঘৰৰ ওপৰলৈ উঠি আহিছোঁ বিৰাট ডাঙৰ ঘৰ একদম বিৰাট ডাঙৰ আৰু ইয়াত পানী আছেনে কি হাত ধুবলৈ বা যেনি তেনে পানী আছে দেই এইটোতে পাম নে সেইফালে আমলখি গছ আমি সেইফালৰ পৰা পাৰিলোঁ
এতিয়াও বহুত লাগি আছে আমলখি। আই সিদিনা বজাৰত নহয় কালি বজাৰত কিবা হেৰি কেনেকুৱা শিলিখা এটা দেখিলো দেই, খুব জোঙা জোঙা নিচিনা দীঘলীয়া, কি শিলিখা জানো? পেটিকোটতে হাত মোহাৰিছে আৰু, হাত মোহাৰিবলৈ আৰু ওপৰলে যাওঁ। এইফালে হেৰি নাই কৰা ন, এইবিলাক কাম নাই কৰোঁ ন, ইমান ধুনীয়াকে এয়া শাক কৰিছে, পালেং এয়া, এইটো কি হয়নো? মটৰ, মটৰ গছ এনেকে দেখাই এজোপা হেৰি পাৰিজাত ফুল লগাইছা ইয়াত, বঢ়িয়া, এইফালে ধুনীয়াকে বহি থাকিবলৈ ভাল আকৌ ন, এল'ভেৰা আৰু এইফালে এজোপা ইন্দ্ৰমালতী, ধনিয়া ঢেৰ লগাইছে শাক, বিলাহী, বহুত শাক লগাইছা দেই। সেইয়া এইফালে আছে আচলি ভাণ্ডাৰ ওলাই গৈছে, যি পায় আৰু চব থপিয়াইছে, যি পায় যি মিলিছে আৰু ন, মোৰ হাতখন কেনেকে এফালেও আছে ধুনীয়া ফুল, এয়া